নমস্কাৰ বন্ধু বান্ধৱী সকল, মই নেবী ফুকন আৰু আজি পুনৰবাৰ স্বাগতম জনালোঁ মোৰ নতুন এটা ভিডিঅ'লৈ। আশা কৰিছোঁ সকলোৱে ভাল, কিন্তু মোৰ ইমান ভাল নহয়, আপোনালোকে মোৰ মাতটোতে ধৰিব পাৰিছে আৰু চেহেৰাটোতো দেখি গম পাইছে পুৰা বেমাৰী বুলি। আমি এনেই ইয়াতে ৰাস্তাতে ৰৈ আছোঁ আৰু, ছোৱালীজনীয়ে চাইকেল চলাই আছে, তাকে আমি এনেই ৰখি আছোঁ ইয়াতে, সেয়া চাইকেল চলাইছে তাকে চাই আছোঁ ইয়াতে ৰৈ ৰৈ। আৰু আমাৰ মাজত আছে বৰ্তমান আমাৰ অতিথি শ্ৰীদেৱী। শ্ৰীদেৱী মোবাইলটো ধৰা আৰু কিবা এটা কোৱা, আহা এইফালে আহা, এইফালে আহা, কোৱা মোবাইল ধৰা। আমি এনেই ৰাস্তাত থিয় হৈ আছো এতিয়া, এনেই আৰু পিছবেলা হৈছে, সেইটো কাৰণে ৰখি আছো। বায়ে গাভল নাই, মনটো গ'ল, এনেই ৰাস্তাতে ওলাই আহিলো আৰু এনেই টাইম পাছ কৰি আছো তাৰমানে। আৰু কি ক'ম, বায়ে চেনেলটো লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব, আৰু যিসকলে নতুনকৈ আহিছে তেওঁসকললৈ চাব ভিডিঅ'বোৰ। আৰু আৰু কি ক'ম আৰু, হ'ব বায়ে লগতে পাতক আৰু। বেছি দূৰলৈ নাযাবা হা, মাহঁত একেবাৰে গৈ আছে আৰু, চবেই কৈছে ভাল পাইছানে ভাল পাইছানে। এলভিত আহিলে মানে মানে সোধে আৰু, কাৰোবাৰ নহয় কাৰোবাৰ এলভিত আহোঁ তেতিয়া সোধে ভাল পাইছানে, ভাল অলপ পাইছোঁ বুলি কওঁ, কিন্তু সম্পূৰ্ণ ভাল পোৱা নাই, একেবাৰে মাত বহি আছে। আৰু শ্বহীদুল টেকন'লজি তেওঁৰ চেনেলটোৰ ফালৰ পৰা মোক এটা গান গাবলৈ ৰিকুৱেষ্ট কৰিছিলে, কিন্তু মোৰ এনেকুৱা অৱস্থা হৈ আছে সেইটো কাৰণে মই গানৰ ভিডিঅ'বিলাক দিব পৰা নাই, তাৰ বাবে মই দুখিত। আৰু আজি এনেই এটা ভিডিঅ' বনাই দিলোঁ আৰু, যদি আপোনালোকে চাই ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ কৰিব বুলি আশা কৰিলোঁ। তো এতিয়ালৈ আহোঁ, বাই বাই।